হেল্ল' এভৰি ওৱান ৱেলকাম টু আদা টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্ট আদা টুৱেণ্টি ফ'ৰ চেভেন নৰ্থ ইষ্টত সকলোকে স্বাগতম জনাইছোঁ তোমালোকৰ কাৰণে আজি বহুত এটা ভাল দিন বহুত ভাল খবৰ ৰাইট এডি আৰ ই যিটো গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ আছে তাৰ ন'টিফিকেশ্যনটো আজি আহি গৈছে ৰাইট ট'টেল টুৱেলভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড প'ষ্টৰ ন'টিফিকেশ্যন আহিছে তাৰ ভিতৰত ফাইভ থাউজেণ্ড প'ষ্ট গ্ৰেড ফ'ৰৰ হয় ছেভেন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড প'ষ্ট গ্ৰেড থ্ৰিৰ হয় ৰাইট ন এতিয়া তোমালোকৰ মনত এটা কথা আছে যে গ্ৰেড থ্ৰী এতিয়া আৰু গ্ৰেড ফ'ৰ ন'টিফিকেশ্যন আহি গৈছে বাট মই পঢ়া কেনেকুৱা ষ্টাৰ্ট কৰিম হোৱাট শ্বুড আই ডু অ'কে কিছুমানে তোমালোকে এনেকুৱা আছা যোনে এতিয়াও ভালকৈ আৰম্ভও কৰা নাই পৰা এজেণ্টেড তোমালোকে কেনেকুৱাকৈ পঢ়িবা কি কি পঢ়িব লাগিব ঠিক আছে সেই বস্তুকেইটা মানে আজি আমি ডিছকাছ কৰিম তাৰমানে তোমাৰ প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিটোত কি হ'ব লাগিব এতিয়াৰ পৰা সেইটো আমি ডিছকাছ কৰিম ৰাইট কি কি বস্তু তোমালোকে এতিয়া বৰ্তমান কৰিব নালাগে ৰাইট সেইকেইটা এভইড কৰিব লাগিব সেইকেইটা আমি ডিচকাছ কৰিম ঠিক আছে চ' বেছি পলম নকৰোঁ আৰু উইল ডাইৰেক্টলি গ' টু তোমালোকে কি কৰিব লাগে কেনেকুৱা পঢ়িব লাগে কি কি তোমালোকে কৰাটো এতিয়া ভাল হ'ব সেইটো আমি চাওঁ অঁ ৰাইট ছ' কিছুমান তোমালোকৰ ডুজ এণ্ড ড'ন ঠিক আছে প্ৰথমতে আমি ডুজত যাওঁ ঠিক আছে ডোন্টছকেইটা মই মুখেদি কৈ দিম অঁ ৰাইট নাও প্ৰথমতে চবতচে ইম্পৰ্টেণ্ট হয় ন' ইয়াৰ চিলেবাছ ঠিক আছে তোমালোকৰ যিটো চিলেবাছটো হয় এইটো তোমালোকে ভালকৈ জানিব লাগিব অঁ ৰাইট সেইটো তোমাৰ গ্ৰেড থ্ৰী সেইটোৰ কাৰণে হওক অ গ্ৰেড থ্ৰী গ্ৰেজুৱেশ্যন বা এইচ এছ এল চি অ'ৰ গ্ৰেড ফ'ৰৰ কাৰণে হওক অঁ ৰাইট হোৱাট এভাৰ ইজ দেট তোমালোকে আগত চিলেবাছটো জানিব লাগিব যে ছিলেবাছটো হয় কি ৰাইট বিকজ আমি এভৰিথিং পঢ়িব নোৱাৰোঁ টাইমো কম আছে ইজেণ্টেড চ' আমাক সেইবিলাক বস্তুৱে পঢ়িব লাগিব যিবিলাক ম'ষ্ট ইম্পৰ্টেণ্ট হয় অহাৰ চান্সেছটো বহুত বেছি হয় ৰাইট চ' ইয়াতে তোমালোকে চাব পাৰা গ্ৰেট ফ'ৰৰ তাতে মই গৈছোঁ ঠিক আছে গ্ৰেট ফ'ৰৰ তাতে মই গৈ ফাৰ্ষ্ট অফ অল এইটো তোমালোকক দেখুৱাই দিছোঁ অ'কে গ্ৰেট ফ'ৰত কি কি আহিব ইংলিছ ছ'চিয়েল ষ্টাডিজ ঠিক আছে মেথেমেটিক্স জেনেৰেল নলেজ মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিং চ' ইংলিছ তোমালোকে জানা তোমালোকে ডেইলি প্ৰেক্টিচ কৰিব লাগিব হয়নে নাই দেন ছ'চিয়েল ষ্টাডিজ ছ'চিয়েল ষ্টাডিছত তোমালোকে জানা অ'কে আমাৰ ফ্ৰীডম মুভমেণ্ট তাৰপিছত আমাৰ পলিথি এইবিলাক বিভিন্ন বস্তু পৰে ঠিক আছে ইকনমিক্সৰ অলপ পাৰ্ট চ' অল দিছ কভাৰ্ছ ইন দ্য ছ'চিয়েল ষ্টাডিজ যিটো আমি ধৰি লওক আমাৰ হাইস্কুলৰ সময়ত আমি কৰিছিলোঁ এজেন টেন চ' এইট নাইন টেন সেই সময়ত আমি এইবিলাক পঢ়িছিলোঁ চ' কাৰোবাৰ তাতে যদি তোমালোকৰ সেই বুকছকেইটা আছে অ'কে এটা ৰিডিং মৰাটো অল ৰাইট এইটো ভাল হ'ব তোমালোকে এটা ৰিডিং মাৰি যাব পাৰা অ' ৰাইট নাও দেন মেথামেটিক্স এইটোতো আমাক প্ৰেক্টিছ কৰিবই লাগিব হয় নে নাই চ' মেথামেটিক্ছ যদি তোমালোকে প্ৰেক্টিছ নকৰা তেতিয়াহ'লে চান্সেছ থাকে যে তোমাৰ মেথছৰ কুৱেশ্যনছকেইটা ৰং হ'ব পাৰে আৰু মেথামেটিক্স এনেকুৱা এটা বস্তু হয় যদি তোমালোকে মানে ডেইলি প্ৰেক্টিছ কৰা ভালকৈ প্ৰেক্টিছ কৰা ইয়াৰ পৰা যিবিলাক কুৱেশ্যনছ আহিব তাতে তুমি মাৰ্কছকেইটা হাণ্ড্ৰেড পাৰ্চেণ্ট পাবা ঠিক আছে দেন জেনেৰেল নলেজ এইটো হয় ম'ষ্ট চেলেঞ্জিং এইটো কিয় চেলেঞ্জিং হয় বিকজ এভ্ৰিথিং কামছ ঠিক আছে ইয়াতে কাৰেণ্ট এফেয়াৰ্চ আহিব তোমালোকৰ এজেণ্টেড তাৰপিছত ইয়াতে নৰ্মেল যিটো ষ্টেটিক জি কে আছে অঁ ৰাইট ষ্টেটিক জি কে আহিব এজেণ্টেড তাৰপিছত ইয়াতে হিষ্ট্ৰীৰ পাৰ্ট থাকিব ইয়াতে পলিটিৰ পাৰ্ট থাকিব অঁ ৰাইট ইয়াতে জিঅগ্ৰাফি পাৰ্ট থাকিব অঁ ৰাইট এইবিলাক গোটেইকেইটাটো থাকিব তাৰ লগতে আছাম ৰিলেটেডো গোটেইকেইটা আহিব মানে অসমৰ তোমাৰ হিষ্ট্ৰী জিঅগ্ৰাফি অ'কে তাৰপিছত অসমৰ তোমাৰ ৰাজনীতি অঁ ৰাইট ত' তেনেকুৱা বস্তুকেইটা আহিব অঁ ৰাইট তাৰ লগতে অসমৰ যিটো জি এছ হয় অ'কে ফাৰ্ষ্ট ইন আছাম বা ধৰি লোৱা কোনটো ঠাইত মানে কোনটো জেগাত কি স্পেচিয়েলিটি আছে কোনটো মন্দিৰ ক'ত আছে ঠিক আছে এনেকুৱা বিভিন্ন ধৰণৰ জি কে নলেজ টাইপ কুৱেশ্যনছকেইটা আহিব পাৰে চ' ইয়াক আমাৰ ডেইলি ৰিভিশ্যন কৰিব লাগিব আমি খালি পঢ়ি থ'লে নহ'ব তোমালোকে কিছুমানে নোট লিখিব ভাল পোৱা নোটৰ পৰা পঢ়িব ভাল পোৱা কিছু কিছুমানে তোমালোকে ডাইৰেক্টলি কি কৰা টাইপ কৰি লোৱা ইজ ইট ডেট কিছুমানে ধৰি লোৱা মোবাইলত পঢ়ি ভাল পোৱা যেনেকুৱাই তোমালোকে পঢ়া ৰিভিশ্যন ইজ মাষ্ট উইথ ৰেচপেক্ট টু দিছ ন ইয়াতে এই জেনেৰেল নলেজৰ কাৰণে এটা ম'ষ্ট ইম্পৰটেণ্ট বস্তু হয় সেইটো হ'ল তোমালোকে প্ৰিভিয়াছ ইয়েৰ পেপাৰচকেইটা এবাৰ হ'লেও চাব লাগিব যে প্ৰিভিয়েছ ইয়েৰ পেপাৰচটো কেনেকুৱা আহিছে কোনকেইটা টপিকছ ম'ষ্ট ইম্পৰ্টেণ্ট টপিক হয় ৰাইট নাও সেই ইম্পৰ্টেণ্ট টপিকছকেইটা তোমালোকে আইডেণ্টিফাই কৰিব লাগিব এটা বছৰ চালে নহ'ব অ'কে চ' গ' বেক অ'কে পাঁচ বছৰ ছয় বছৰ সাত বছৰ ৰাইট যিমান মানে তুমি পেপাৰছ পোৱা সেই গোটেইকেইটা চাবা চাই এটা এনালাইচিছ ক্ৰিয়েট কৰা ঠিক আছে কোনকেইটা ছেকশ্যনছৰ পৰা কোনকেইটা টপিকছৰ পৰা কুৱেশ্যনছ আহিছে ৰাইট আৰু সেই ছেকশ্যনছকেইটা তোমালোকে এটা নোট কপিত সেই পাৰ্টিকুলাৰ টপিকছকেইটা লিখি থোৱা অঁ ৰাইট তাৰ ভিতৰতো কিছুমানৰ পৰা বেছি মানে কুৱেশ্যনছ আহে কিছুমানৰ পৰা কম আছে কম আহে এজেনটেড চ' এই বস্তুকেইটা তোমালোকক এই এক্সাৰচাইজটো কৰিব লাগিব ঠিক আছে দেন মেণ্টেল এবিলিটি লজিকেল ৰিজনিং আগেইট ইট উইল ডিপেণ্ড অন প্ৰেক্টিছ তোমালোকে প্ৰেক্টিছ কৰিব লাগিব ইয়াতে ভাল হ'ব কাৰণে ক্লিয়াৰ ন এতিয়া যদি মই গ্ৰেড থ্ৰী গ্ৰেজুৱেশ্যনৰ কথা কওঁ ছ'চিয়েল ষ্টাডিজ ছ'চিয়েল ছাইন্স জি কে লজিকেল ৰিজনিং আৰু কোৱাণ্টিটিটিভ এপটিটিউড ৰাইট তাৰপিছত ৰিডিং কম্প্ৰিহেনশ্যন লেংগুৱেজ জেনেৰেল ইংলিছ জেনেৰেল মেথছ চ' মোটামুটি ছেমেই হয় জাষ্ট লেভেল অফ ডিফিকাল্টিটো অলপ কি হ'ব ইনক্ৰিজ হ'ব ঠিক আছে ন হলিষ্টিক ষ্টাডি যদি তোমালোকে কৰা এই লেভেল অফ ডিফিকাল্টিটো একো নহ'ব তোমালোকৰ কাৰণে ঠিক আছে চ' এনেকুৱা নপঢ়িবা যে মই খালি ধৰি লোৱা ছাম অফ দ্য থিংছ অফ আৰ টপিক মই কৰি আছোঁ যদি পঢ়া তেতিয়াহ'লে হলিষ্টিকলি গোটেই টপিকটো পঢ়িবা ঠিক আছে দেন ইয়াতে এগেইন তোমাৰ যদি গ্ৰেড থ্ৰী এইচ এছ এছ এল চি তাৰমানে তোমাৰ হাই ছেকেণ্ডেৰী ঠিক আছে হাই ছেকেণ্ডেৰী ৰিলেটেড যিবিলাক প'ষ্ট আছে তাৰ কাৰণে যিটো এক্সাম হ'ব তাতেও তোমাৰ যিবিলাক তোমাৰ টপিক্সকেইটা আছে মোটামুটি চিমিলাৰে হয় যেনেকুৱাকৈ ছ'চিয়েল ষ্টাডিজ ছ'চিয়েল চাইন্স জি কে অ'কে জেনেৰেল মেথছ মেণ্টেল এবিলিটি লজিকেল ৰিজিং জেনেৰেল ইংলিছ চ' এইবিলাক তোমাক ভালকৈ জানিব লাগিব ইয়াৰ ভিতৰত কোনকেইটা ইম্পৰ্টেণ্ট টপিকছ হয় সেইটো তোমাক বিচাৰিব লাগিব কিন্তু অ'কে নৰ্মেল টপিকছটো আমি সবেই জানো যে এইটো আহিব এইটো আহিব এইটো আহিব বাট লাষ্ট ফিউ ইয়াৰ্চত কোনকেইটা টপিক্স বহুত বেছিকৈ আহিছে সেইকেইটা আমাৰ নলেজটো থাকিব লাগিব সেইকেইটা সেইকেইটা আমাক উলিয়াব লাগিব ঠিক আছে ফ্ৰম দ্য প্ৰিভিয়াছ ইয়েৰ পেপাৰছ ন নেক্সট ইজ এনালাইজ দ্য প্ৰিভিয়াছ ইয়েৰ পেপাৰছ অ' ৰাইট ম'ষ্ট ইম্পৰ্টেণ্ট হয় এনেকুৱা প্ৰিভিয়েছ ইয়েৰ পেপাৰছখিনি তোমালোকে কালেক্ট কৰা ঠিক আছে কালেক্ট কৰি ইয়াতে এনালাইচিছ কৰা অ ৰাইট যে ক'ৰ পৰা আহিছে ছেপ'জ এই চোৱা ইয়াত এইটো হয় নেশ্যনেল ষ্টক এক্সেঞ্জ চ' এইটো ক'ৰ পৰা আহিলে ইকনমীৰ পৰা আহিলে ঠিক আছে ইকনমীৰ কি হয় এইটো ষ্টেটিক হয় অঁ ৰাইট চ' ষ্টেটিক মানে কি হয় এইটো ক'ত আছে অঁ ৰাইট হেড কোৱাৰ্টাৰছ ইম্পৰ্টেণ্ট যিবিলাক তোমাৰ ইনষ্টিটিউচন আছে সিহঁতৰ হেডকোৱাৰ্টাৰ্ছৰ বিষয়ে মোৰ জানিব লাগে চ' দিছ ইজ য়ৰ টপিক ঠিক আছে তাৰপিছত এইটো চোৱা নেক্সট ইজ ফৰ তোমাৰ কম্পিউটাৰ ঠিক আছে কম্পিউটাৰ বিষয়ে সুধি আছে কম্পিউটাৰ হাৰ্ডৱেৰৰ বিষয়ে সুধি আছে অঁ ৰাইট চ' এই বস্তুটো তোমালোকে কৰিব পাৰা অ'কে চ' দিছ আৰ দ্য টপিক্স এনেকুৱাকৈ তোমাক টপিকছ এটা ওলাব লাগিব ক্লিয়াৰ দেন নেক্সট কামছ ইয়ৰ টাইম টেবুল ভেৰি ইম্পৰ্টেণ্ট এবাৰ তোমালোকে টপিক্স ওলাই ল'লা অ ৰাইট এবাৰ তোমালোকে বুজি ল'লা যে কি কি মোক পঢ়িব লাগিব দেন ছেট য়ৰ টাইম টেবল ঠিক আছে এইটো কিন্তু একেবাৰে ফ'ল' কৰিব তোমালোকে অসুবিধা পাব পাৰা ঠিক আছে এনেকুৱা নহয় যে ওৱান আৱাৰ মই পূৰা ফ'ল' কৰি আছোঁ ওৱান আৱাৰ মই খালী চে চাপ'জ ছাইন্স পঢ়িম ওৱান আৱাৰ মই পলিটি পঢ়িম অ'কে ওৱান আৱাৰ মই মেথছ কৰিম তেনেকুৱা নহ'ব এটা এটা তুমি চিংগল চিংগল টপিক লৈ লোৱা তাৰ ছাব টপিকছ লোৱা ৰাইট চ' চাব টপিকছটো চে চাপ'জ আজি দুটা তুমি চাব টপিক্স ল'লা এটা ল'লা তুমি পলিটিৰ ঠিক আছে পলিটিৰ তোমালোকে ল'লা পি এম ঠিক আছে এইফালে হিষ্ট্ৰি তুমি ল'লা এইটিন ফিফটি চেভেন ৰিৱৰ্ড ঠিক আছে এই দুটা টপিক তুমি শেষ কৰিব লাগিব তেনেকুৱাকৈ তোমালোকে নিজৰ টাইম টেবুলটো বনাই লোৱা ক্লিয়াৰ আৰু এই টাইম টেবুল যেতিয়া তুমি বনাই আছা মেক চিয়'ৰ তুমি এভৰি ডে' তোমালোকে ৰিভিজ্যনৰ কাৰণে এটলিষ্ট টু আৱাৰ্চ এটা থৈ দিয়া ৰাইট আগৰ দিন যিবিলাক তোমালোকে পঢ়িছিলা সেইবিলাক যেন তোমালোকে ৰিভাইজ কৰিব পাৰা অ'কে দেন ষ্টাডি ফ্ৰম দ্য ৰাইট চ'ৰ্চেছ ঠিক আছে তোমালোকে ৰাইট চ'ৰ্চেছ পৰা ষ্টাডি কৰিব লাগিব এই ৰাইট চ'ৰ্চেছ কেনেকুৱা হ'ব কি কি বুকছ ফ'ল' কৰিব লাগিব চোৱা তোমালোকৰ মানে ষ্টাডি পাৰপাছেছৰ কাৰণে আৰু চিম্পল কৰি দিছোঁ আমি ৰাইট যিটো তোমালোকৰ কষ্টটো আছে বিকজ বিভিন্ন বুকচ আছে ডিফাৰেণ্ট ডিফাৰেণ্ট বুকছ আছে এই যে বুকছকেইটা তোমালোকে বাৰে বাৰে পঢ়াটো এইটো সম্ভৱ নহয় এজেণ্টেড চ' এটা টপিকৰ কাৰণে দুটা তিনিটা বুকছ পঢ়াটো সম্ভৱ নহয় চ' তাৰ কাৰণে আমি এই এ ডি আৰ ই স্পেচিফিক বুক লিষ্ট ওলাই দিছোঁ এজেণ্টেড এই বুক কীটকেইটা ওলাই দিছোঁ চ' ইয়াতে তুমি ৰিজনিং পাই আছা মেটচ পাই আছা ইংলিছ পাই আছা জি কে পাই আছা কম্পিউটাৰ পাই আছা তোমালোকে ইয়াৰ পৰা পঢ়িব পাৰা আৰু তাৰপিছত কাৰেণ্ট এফেয়াৰ্চটো এড অন কৰিব পাৰা ঠিক আছে লগতে তোমালোকে আমাৰ যিটো ইউটিউবৰ ক্লাছ আছে সেইকেইটা তোমালোকে চাব পাৰা ৰাইট চ' তোমালোকে যদি চোৱা সেইটো আৰু তোমালোকৰ ভাল হ'ব ইট উইল বি এন এড অন ক্লিয়াৰ নাও কামিং টু নেক্সট ৰিপিটেড ৰিভিশ্যনছ তোমালোকে কি কৰিব লাগিব ৰিপিটেড ৰিভিশ্যনছ কৰিব লাগিব নাও ৰিপিটেড ৰিভিশ্যনছ কৰিবৰ কাৰণে তোমালোকে মক টেষ্ট আমাৰ যে আছে সেইটো দিব পাৰা তোমালোকে নিজেতো ৰিভাইজ কৰিবাই অ'কে লগতে মগ টেষ্ট ৰিভিশ্যন কৰিব পাৰা আৰু আছাম প্ৰাইম টেষ্ট পেক যিটোৱে তোমালোকে এটা টেষ্ট পেক বা মগ টেষ্ট বা টেষ্ট ছিৰিজ ল'ব পাৰা ঠিক আছে ইয়াতে তোমালোকৰ ৰিভিশ্যনটো হ'ব লগতে কিন্তু তোমালোকে ঘৰতে যিটো তোমাৰ নোটছ আছে অ'কে যি নোটছে তোমালোকে বনোৱা সেইকেইটা ৰিভাইজ কৰিবা আপডেট কৰিব মানে কৰি থাকিবা ঠিক আছে দেন বি ভেৰি কনচিষ্টেণ্ট ঠিক আছে যিটো তুমি লৈ বহি আছা পঢ়া লৈ বহি আছা কনচিষ্টেঞ্চি মেইনটেইন কৰিবা বিকজ কনচিষ্টেঞ্চি তুমি যদি মেইনটেইন নকৰা তেতিয়াহ'লে ইট উইল বি ডিফিকাল্ট টু কভাৰ দ্য হ'ল চিলেবাছ তোমালোকে ফুল্লি প্ৰিপেয়াৰ নহবা ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট ন ইয়াতে চবতচে ইম্পৰ্টেণ্ট হয় তোমালোকে কি কৰিব নালাগে অল ৰাইট ডো নট গেট ডিচট্ৰেক্টেড অ'কে ডো নট গেট ডিষ্ট্ৰেক্টেড ডিষ্ট্ৰেক্টেড নহ'বা ঠিক আছে নিজৰ মোবাইলছ মোবাইলছত তোমালোকে ফেচবুক ঠিক আছে ইনষ্টাগ্ৰাম অল ৰাইট এইবিলাকৰ পৰা অলপ দূৰত থকা অ'কে নিগেটিভিটি পূৰা দূৰত থকা অ'কে কোনোবা যদি কৈ আছে তোমাক যে তুমি কৰিব নোৱাৰা অ'কে জাষ্ট এভইড ঠিক আছে সেই মানুহজনক পূৰা এভইড কৰা তোমালোকে অ'কে আজি কৰিম কালি কৰিম এনেকুৱা ক'ত নকৰিবা ঠিক আছে আজি যদি যদি কৰিব আপোনাৰ বিচাৰি আছা যদি তুমি টাইম টেবুলত আজি অলৰেডি পুড কৰি থৈছা যে আজি মই এই টপিকটো কৰিম তেতিয়াহ'লে তোমালোকে সেইটো সেইদিনা কৰিবই লাগিব সেইদিনা শেষ কৰিবই লাগিব ঠিক আছে চ' দূৰত পষ্টপন্ন ডু নট পষ্টপন ইয়ৰ ষ্টাডিজ ঠিক আছে মটিভেশ্যনেল ভিডিঅ' চাব পাৰা ঠিক আছে নাও ড'ন স্পেণ্ড টু মাছ টাইম অন ইয়ৰ মোবাইলছ বা অন ইয়ৰ লেপটপছ ৱাচিং ভিডিঅ'ছ অ'কে যিটো দ'ছ আৰ নট ৰিলেটেড টু ইয়ৰ ষ্টাডিজ ঠিক আছে এনেকুৱা তুমি ভিডিঅ'ছ নেদেখিবা যিবিলাক ষ্টাডি ৰিলেটেড নহয় অ'কে যেতিয়া তোমালোকে চোৱা ষ্টাডি ৰিলেটেড তোমালোকে কৰিবা নাও ষ্টাডি ৰিলেটেড তোমালোকে ভিডিঅ'জকেইটা চাব পাৰা ঠিক আছে নাও ব্ৰেক ল'বা ঠিক আছে এনেকুৱা নহয় যে তুমি এটা ষ্ট্ৰেছ অ'কে ষ্টাডি ফৰ লং আৱাৰ্ছ ষ্টাডি ফৰ লং আৱাৰ্ছ নকৰিবা অ'কে কিয় ষ্টাডি ফৰ লং আৱাৰ্ছ কিয় নকৰিবা বিকজ তোমাৰ বডি আৰু মাইণ্ডকো ৰেষ্ট দিয়া বহুত দৰকাৰ হয় ঠিক আছে ছানডেজত অলপ সময় ওলাই লোৱা ঠিক আছে সেইটো বাহিৰত যাবৰ কাৰণে ফ্ৰেণ্ডছৰ লগত লগ ধৰিবৰ কাৰণে অ'কে ক'ৰবাত আউটিং কৰিবৰ কাৰণে ৰাইট বাট কনচিষ্টেঞ্চিটো আকৌ মানডেৰ পৰা মেইনটেইন কৰিবা ঠিক আছে ন দিজ আৰ চাম অফ দ্য ষ্ট্ৰেটেজিজ হাউ টু ষ্টাডি অ' ৰাইট আৰু কি কি কৰিব পাৰা তোমালোকে এট প্ৰেজেণ্ট ঠিক আছে কিবা যদি অসুবিধা আছে ইউ আৰ ফ্ৰী টু কল আছ ইউ আৰ ফ্ৰী টু কল মি ঠিক আছে উই উইল হেল্প ইউ অ' ৰাইট চ' থেংক ইউ গাইজ হোপ দিছ ভিডিঅ' হোপ দিছ ছেশ্যন ৱাজ ইনফৰ্মেটিভ ফৰ ইউ আৰু আই ডেন অল দ্য বেষ্ট ফৰ ইয়াৰ আপকামিং এ ডি আৰ ই এক্সাম থেংক ইউ ছ' মাছ